নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু পিটবুলৰ ফিমেল পাপি ভিডিঅ' আহিছে গুৱাহাটীৰ পৰা, বহুত ধুনীয়া পাপি, হেল্ডি পাপি। আৰু বেছি হেল্থৰ বিষয়ে কি ক'ম, আপোনালোকে দেখি আছে পাপি। ছ' কাৰোবাক লগা থাকিলে চেলৰ নম্বৰ দিয়া আছে, তাত কণ্টেক্ট কৰি ডিটেইলছবিলাক ল'ব পাৰে। অল অভাৰ অসমৰ লগত নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব উইথ এক্সট্ৰা ডেলিভাৰী।